নমস্কাৰ মই প্ৰদীপ মগুপতি আপোনালোকক আজি দুটা কাহিনী কবলৈ আগবাঢ়িছোঁ আজি উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে কটনৰ ছাত্ৰাবাসসমূহক লৈ আমি প্ৰায়ে সমালোচনা কৰোঁ কটনৰ ছাত্ৰাবাসৰ দুৰৱস্থাৰ কথা আমি প্ৰায়ে আলোচনা কৰোঁ কটনৰ ছাত্ৰৰ উদ্ভণ্ডালীৰ কথা আমি আলোচনা কৰোঁ কিন্তু এই ছাত্ৰাবাসত থকা দুগৰাকী ছাত্ৰ সচিন পেগু আৰু আমিনুল খান তেওঁলোক দুয়োগৰাকী এইবাৰ উচ্চতৰ মাধ্যমিক শ্ৰেণীৰ পৰীক্ষাত চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল সচিন পেগুৱে 79% নম্বৰ আমিনুল খানে 81% নম্বৰ পাইছে সচিন আৰু আমিনুল দুয়োগৰাকী বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰী দুয়োগৰাকী হোষ্টেলৰ আৱাসী আৰু তেওঁলোকৰ আজি যি ফলাফল আজি কটনৰ এগৰাকী ছাত্ৰই চায়ন পোদ্দাৰ কটনৰ ছাত্ৰগৰাকীয়ে 9ম স্থান লাভ কৰিছে কটনৰ দুয়োটা শাখা কলা আৰু বিজ্ঞান দুয়োটা শাখাত উত্তীৰ্ণ হোৱাৰ 100% কিন্তু এই সচিন আৰু আমিনুলৰ দৰে যিখিনি বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীৰ আজি ফলাফল সেই ফলাফলখিনি কটনৰ গৌৰৱৰ আজি ধ্বজা বহন কৰিছে আপোনালোক প্ৰত্যেকেই গম পাইছে আজি উচ্চতৰ মাধ্যমিকৰ ফলাফল দিছে বহু মানুহে আমাক প্ৰশ্ন কৰিছে কটনৰ ফলাফল কি কটনৰ ফলাফলটো সামগ্ৰিক ফলাফলটো মই আপোনালোকৰ সন্মুখত দাঙি ধৰিম আপোনালোকে জানেই 9ম স্থান লাভ কৰিছে কটন বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰ কিন্তু কটনৰ বিজ্ঞান আৰু কলা শাখা দুয়োটা শাখাত উত্তীৰ্ণৰ হাৰ প্ৰায় 100% কটনৰ 248গৰাকী ছাত্ৰ ছাত্ৰীয়ে বিজ্ঞান শাখাত পৰীক্ষা দিছিল তাৰ ভিতৰত 191গৰাকীয়ে প্ৰথম বিভাগ পাইছে 91গৰাকীয়ে ষ্টাৰ পাইছে 52গৰাকীয়ে দ্বিতীয় বিভাগ পাইছে একেদৰে কলা শাখাত কটনৰ 129গৰাকীয়ে পৰীক্ষা দিছে 115গৰাকীয়ে প্ৰথম বিভাগ পাইছে গতিকে কটনৰ যিটো ফলাফল এই ফলাফলটো সামগ্ৰিকভাৱে ইমানেই বেছি ভাল যে চৰকাৰী মহাবিদ্যালয় এখনৰ ক্ষেত্ৰত এই ফলাফলটো আমি কল্পনাই কৰিব নোৱাৰোঁ আপোনালোকে জানে কটন বিশ্ববিদ্যালয়ৰ একেখিনি শিক্ষাগুৰুৱে উচ্চতৰ মাধ্যমিক স্নাতক স্নাতকোত্তৰ সকলোতে পাঠদান কৰে আমি বাৰে বাৰে দাবী উত্থাপন কৰোঁ কটনৰ উচ্চতৰ মাধ্যমিকৰ বাবে বিশেষ গুৰুত্ব দিব লাগে সেই ব্যৱস্থা চৰকাৰে আজিলৈ গ্ৰহণ কৰা নাই কিন্তু তাৰ পাছতো এই ছাত্ৰ ছাত্ৰীসকল যি ছাত্ৰ ছাত্ৰীসকলে এই দুবছৰত দেৱদাৰুৰ দৰে আলোচনী প্ৰকাশ কৰিছে এই ছাত্ৰ ছাত্ৰীসকলে সাংস্কৃতিক কামত নিয়োজিত হৈছে সামাজিক কামত নিয়োজিত হৈছে কটনৰ দৰে বিশ্ববিদ্যালয়খনত পঢ়ি তেওঁলোকে যিকোনো এখন জুনিয়ৰ কলেজতো এটা বহল পৰিৱেশ লাভ কৰিছে তাৰ পাছতে এই ছাত্ৰ ছাত্ৰীসকলৰ যি ফলাফল সেই ফলাফল কিন্তু আজি সুন্দৰ হৈছে আপোনালোকক এই কথাই আমি জনাবলৈ খোজোঁ যে বহু মানুহে প্ৰশ্ন কৰে যে কটনৰ গৰিমা ক'ত কটনৰ সেই আগৰ ভাল দিনবোৰ ক'ত কিন্তু তেওঁলোকক আমি জনাব খোজোঁ যে কটনত যদিহে আজিও ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰি আজিও যদি কটনত সামাজিক সাংস্কৃতিক পৰিৱেশটোৰ মাজত জীয়াই থাকি ইমান ভালকৈ পৰীক্ষাটোত উত্তীৰ্ণ হ'ব পাৰে আগৰ গৰিমা বিচাৰি কটনে হাবাথুৰি কৰাৰ দৰকাৰ নাই কটনত সেই পৰিৱেশ লাহে লাহে আকৌ উভতি আহিবলৈ আৰম্ভ হৈছে শেষত উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হোৱা আটাইবোৰ ছাত্ৰ ছাত্ৰীলৈ আমাৰ ফালৰ পৰা শুভকামনা জ্ঞাপন কৰিছোঁ আৰু এইবাৰ যিহেতু CUET-ৰ জৰিয়তে কটনত এডমিশ্যন হ'ব UG লেভেলৰ এডমিশ্যন CUET-ৰ জৰিয়তে হ'ব কটনৰ CUET পৰীক্ষাত অৱতীৰ্ণ হোৱা প্ৰত্যেকগৰাকী পৰীক্ষাৰ্থীলৈ ছাত্ৰ একতা সভাৰ তৰফৰ পৰা শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ আশা কৰিম আপোনালোক প্ৰত্যেকেই ভাল মানুহ হ'ব নম্বৰৰ দৌৰত আমি সদায় দৌৰি থাকিম কিন্তু নম্বৰৰ দৌৰে আমাক মানুহ হোৱাৰ পথৰ পৰা যাতে বিচ্যুতি নঘটায় সেই কথা আমি আটাই মনত ৰাখিম ধন্যবাদ।